হে গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনালোক কেনে আছে? আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে। আপোনালোকৰ কাৰণে লৈ আহিছোঁ আজি মই এটা নতুন ভিডিঅ'। আপোনালোক যদি মোৰ চেনেলটোত নতুন হয় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। চ' গাইজ, আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি মই কি বনাম আপোনালোকে থাম্বনেইলটো চাই গমেই পাইছে চাগে। চ' গাইজ চাওক, আজি মই বনাব লৈছোঁ মটৰৰ চাট। ইয়াৰ কাৰণে কি কি ইনগ্ৰিডিয়েণ্টছ লাগিব আপোনালোকে চাই লওক। ইয়াত মই লৈছোঁ শুকান মটৰ এবাটি। এতিয়া এইখিনি মই গোটেই ৰাতি তিয়াই থৈ দিম অকণমান কুহুমীয়া গৰম পানীত। তেতিয়া মটৰখিনি ফুলি যাব আৰু সহজতে সিজি যাব। চ' গাইজ, এতিয়া মই এইখিনি সিজাই ল'ম। প্ৰথমত বইল কৰি ল'ম অকণমান নিমখ দি। ইয়াত চাওক, মই প্ৰথমতে এইখিনি ধুই লৈছোঁ ভালকৈ আৰু ৰাতিপুৱা মই ইয়াত চাওক ফুলি গৈছে গোটেইখিনি বস্তু। গোটেইখিনি মটৰ ফুলি গৈছে ভালকৈ। এতিয়া মই এইখিনি ধুই ঢাই তাৰপিছত প্ৰেচাৰ কুকাৰত বহাই দিম নিমখ দি। ইয়াৰ চাওক, মই ভালকৈ এইখিনি বইল কৰি লৈছোঁ আৰু বইল কৰোঁতে মই অলপ হালধিৰ ব্যৱহাৰ কৰিছোঁ। এতিয়া মই ইয়াত লৈছোঁ এখন তেজপাত আৰু লৈছোঁ শুকান জলকীয়া দুটা ফালি কাটি লৈছোঁ। পিঁয়াজ লৈছোঁ এটা ডাঙৰ কাটি আৰু লৈছোঁ নহৰু পেষ্ট। এইখিনি বস্তুৰে মই প্ৰথমতে মটৰখিনি বনাই ল'ম। এখন কেৰাহী পাতি দিছোঁ মই গেছত আৰু তাত দি দিছোঁ পৰিমাণ অনুসৰি মিঠাতেল। এতিয়া তেলখিনি গৰম হোৱাৰ লগে লগে মই ইয়াত দি দিম গোটেইখিনি তেজপাত, জলকীয়া আৰু পিঁয়াজ। চাওক, তেল গৰম হৈ আহিছে আৰু মই গোটেইখিনি বস্তু ইয়াত এড কৰি দিছোঁ। এতিয়া মই নহৰুৰ পেষ্টখিনিও একেলগে দি দিম। অকণমান ৰঙচুৱা হৈ আহিলেই মই ইয়াত দি দিম মটৰখিনি বইল কৰা। এইটো ৰেচিপি খাবলৈ খুবেই টেষ্টি হয়। ভাবিলোঁ বৰষুণৰ বতৰ, আজি বনাওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। ইভিনিং খাবলৈ খুবেই টেষ্টি হয়। আমি সাধাৰণতে বাহিৰত এইটো খাবলৈ যাওঁ ফুচকাৱালাৰ ওচৰত। আজি ঘৰতে ট্ৰাই কৰিলোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। এয়া চাওক, এতিয়া মই ইয়াত দি দিছোঁ পৰিমাণ অনুসৰি নিমখ, হালধি গুড়ি, জলকীয়া গুড়ি আৰু জিৰা গুড়িৰ ব্যৱহাৰ কৰিম মই। এইখিনি শুকান মছলাখিনি আপোনালোকে নিজৰ পৰিমাণ অনুসৰি ব্যৱহাৰ কৰিব। এই গোটেইখিনি মছলা দিয়াৰ পিছত মই বইল কৰা মটৰখিনি ইয়াত দি দিম একেলগে। এয়া চাওক, এইখিনি মই ভালকৈ মিহলাই লৈছোঁ গোটেইখিনি বস্তু। মিহলোৱাৰ পিছত তেলটো অকণমান ফুটি আহিলে মই দি দিম মটৰখিনি। তেলটো ফুটি আহিছে আৰু এতিয়া ইয়াত মই দি দিছোঁ মটৰখিনি। মটৰখিনি দি মই এইখিনিও ভালকৈ মিহলাই ঢাকোন মাৰি থৈ দিম 5-7 মিনিটৰ কাৰণে। তাৰপিছতহে মই ইয়াত পানী এড কৰিম আৰু পানীৰ পৰিমাণ একেবাৰে কমাই দিম যিহেতু এইখিনি প্ৰথমতে মই বইল কৰি লৈছোঁ আৰু এইখিনি মই ঘুগুনি নবনাওঁ যিহেতু একেবাৰে গ্ৰেভিকৈ ৰাখিম। আপোনালোকে পানী অকণমান বেছিও দিব পাৰে, কোনো কথা নাই। মই একেবাৰে কম পানী দি বনাম। এতিয়া এইখিনি মই ভালকৈ মিক্স কৰি লৈছোঁ। মিক্স কৰাৰ পিছত এতিয়া মই এইখিনি ঢাকোন মাৰি থৈ দিম। এতিয়া চাওক, মই ঢাকোন মাৰি থৈ দিছিলোঁ আৰু 2-3 মিনিট পিছত এইখিনি মই পানী দি দিছোঁ 1 কাপ। এতিয়া এইখিনি মই উতলিবলৈ থৈ দিম। পানীটো যেতিয়া কমি আহিব গেছৰ ফ্লেমটো অফ কৰি দিম। আৰু ইয়াত কি কি বস্তু লাগে আপোনালোকে চাই লওকচোন আহক। এতিয়া মই একেবাৰে শেষত ইয়াত এড কৰি দিছোঁ ইলাচি গুড়ি। ইলাচি, ডালচেনিৰ গুড়ি মই যিহেতু ঘৰতে কৰি থৈ দিছোঁ সেইখিনি বস্তুৰ গুড়ি মই ওপৰত দি দিছোঁ। আপোনালোকে পিচিও দিব পাৰে বা ফাঁকি পোৱা যায় পেকেট সেইটোও দিব পাৰে। মই ঘৰতে বনাইছোঁ, মই এইটো এড কৰি দিছোঁ। গোন্ধটো তেতিয়া খুব ধুনীয়া আহিব। এতিয়া এইখিনি যিহেতু হৈ গ'ল এয়া উলিয়াই লৈছোঁ মই এখন প্লেটত। আৰু বাকী কি কি বস্তু ইয়াত মই ব্যৱহাৰ কৰিম এয়া চাই লওক। মই ইয়াত 2টা চচৰ ব্যৱহাৰ কৰিম। এটা হ'ল চিলি চচ, ৰেড চিলি চচ আৰু এটা হ'ল কিচান টমেটো কেটচআপ, মানে টেঙা মিঠা দুটাই থাকিব জ্বলা। আৰু ইয়াত লৈছোঁ মই এটা ডাঙৰ পিঁয়াজ কাটি আৰু কেইটামান কেঁচা জলকীয়া সৰু সৰুকৈ একেবাৰে কাটি লৈছোঁ। আৰু ইয়াত মই চিপ্ছৰ ব্যৱহাৰ কৰিম।
मैं इतना तीन आंकल चिप्स व्यवहार करूटा प्लेन आंकल चिप्स और एट पदीना फ्लेवर है आपलोल इतना जिको आंकल चिप्स व्यवहार कर पे मैं इतना ईटा मैं चिप्सखि पेकेटर फाले उलिया लैसो और प्रथम मैं मटरख ऊपर दीम कैसा जलकिया और कटि थोड़ा पिंजि जोने जने के ज्वला खाए हे हिसाबे दिब कारण प्रथम मैं ज्वलार व्यवहार तो करिसु बनाउते आरु इतियाओ मैं व्यवहार करिसु ज्वलार परिमाण एकेबारे निजर निजर अनुसरि दिब इतिया साउ जलकिया आरु प्याज खिनि मैं दि दिसु इतिया इया दि दिम चिप्स खिनि मैं भांगि लम भांगि दि दिम उपरत इनके गोटेखि चिप्स भांगी मैं ऊपर दिल तार ऊपर ससक रेसिपी तो एबार ट्राई कर सबसुन और आशा कर मोर भिडिओ तो सा अपनालोकर सकोरे भाल लगिसे और जो भाल लगिसे एटा लाइक कर दिब निश्चय और लगते एटा कमेंट कर जानाबसुन केनेकानो पाले आपनालोके खाय इतना सौ चिप्स गोटेखि दीस और इतना मैं इतना किशन केचप और रेड चिली सॉस तो दीम तो इतना मैं गोटेखि दियार पिछत हो गल गोटेखि बस्तु आप मिहल लो सब खाने खूब टेस्टी तो गाइस निश्चय एबार हम ट्राई कर सब रेसिपी और जो मोर भिडिओ तो सा अपना भल लगे तेहले लाइक शेयर और सब्सक्राइब कर नपहर मोर चेनेल तो एने नतुन नतुन भिडिओ पाई थका बेल आइकन तो टिपी दी सो गाइस आजिले पुनर लग पाम एक नतुन भिडिओर सहित।